মোৰ ইউটিউব চেনেল পংকজ লিমকা ছাবস্ক্রাইব কৰা বন্ধুসকলৰ বাবে লৈ আনিছোঁ এটা বিশেষ সতর্কবাণী। গতিকে চাওক সম্পূৰ্ণ ভিডিঅ'টি আৰু বচাই ৰাখক আপোনাৰ পকেটৰ ধন। আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰি থকা এই দৃশ্যাংশ হৈছে গোৱালপাৰা জিলাৰ ধূপধাৰা আৰক্ষী থানাৰ সন্মুখত 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ। পুৱাৰ ভাগতে এনেদৰে ধূপধাৰা আৰক্ষী থানাৰ এইসকল আৰক্ষীয়ে নাবিল বিশেষ অভিযানত সংগ দিছে ধূপধাৰা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াও। নমস্কাৰ সকলোকে, মোৰ ইউটিউব চেনেল পংকজ লিমকালৈ স্বাগতম জনাই দিব ওলাইছোঁ এই মুহূৰ্তত এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ। সমাগত নৱবৰ্ষ আৰু আজি খ্ৰীষ্টমাছ, আৰু এনে এক প্ৰাক্ষণত দেখিবলৈ পোৱা গ'ল এক বিশেষ অভিযানত নামিল ধূপধাৰা আৰক্ষী থানাৰ একদল আৰক্ষী। আৰু এই অভিযান চলিছে ধূপধাৰা আৰক্ষী থানাৰ সন্মুখতে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰে আহ যাহ কৰা যান বাহনসমূহক এখন এখনকৈ ৰখাইছে এই আৰক্ষীৰ দলটিয়ে, আৰু সেইসকলক জৰিমনা বিহিছে যিসকল লোকে যান বাহন চলাচল কৰাৰ ক্ষেত্ৰত চৰকাৰে বান্ধি দিয়া নিয়ম অমান্য কৰাসকলৰ বিৰুদ্ধে, আৰু তেওঁলোকৰ পকেটৰ ধন এনেদৰে এতিয়া আৰক্ষীৰ হাতত। স্ক্ৰীণত প্ৰত্যক্ষ কৰি আছে আপোনালোকে তাৰে কিছু দৃশ্যাংশ, আৰু নিয়ম ভংগকাৰীসকলৰ ধন এতিয়া এনেদৰে আৰক্ষীৰ হাতত জমা হৈছে, আৰু ইয়াৰ বিনিময়ত আৰক্ষীয়ে একোখনকৈ দিছে ৰচিদ। কিছু দৃশ্যাংশ এই মুহূৰ্তত প্ৰত্যক্ষ কৰি আছে আপোনালোকে স্ক্ৰীণত। আৰু বিশেষকৈ যিসকল লোকে হেলমেট পৰিধান নকৰাকৈ বাইক চলাচল কৰিছে, এঠাইৰ পৰা আন এঠাইলৈ গৈছে আৰু আৰক্ষী থানাৰ সন্মুখেৰে আহ যাহ কৰিছে, তেওঁলোকক এনেদৰে আগভেটা দিয়া হৈছে আৰু জৰিমনা বিহা হৈছে। আপোনালোকে দেখি আছে তাৰে দৃশ্যাংশসমূহ। আৰু ইতিমধ্যে আপোনালোকে সকলোৱে অৱগত হৈছে যে এতিয়াৰ পৰা বাইকত চালকসহ যিগৰাকী আৰোহী বা যিগৰাকী ব্যক্তিয়ে আৰোহী হিচাপে একেখন বাইকত যাব, অৰ্থাৎ দুজন ব্যক্তিয়েও কিন্তু হেলমেট পৰিধান কৰিব লাগিব। ইতিমধ্যে এই নিৰ্দেশনা জাৰি কৰা হৈছে, আৰু যদিহে সেই দুয়োগৰাকী চালকসহ যিগৰাকী আৰোহী তেওঁ যদি হেলমেট পৰিধান নকৰে তেন্তে কিন্তু আৰক্ষীৰ হাতত পৰিব লাগিব, আৰু আৰক্ষীয়ে আপোনাক জৰিমনা বিহিব। আৰু সেই সূত্ৰে দেখিবলৈ পোৱা গ'ল আজি ৰাতিপুৱাৰ ভাগতে ধূপধাৰা আৰক্ষী থানাৰ সন্মুখতে ধূপধাৰা আৰক্ষীৰ এটা দলে এনেদৰে যিসকল লোকে আইন অমান্য কৰি যান বাহন চলাচল কৰিছে তেওঁলোকক জৰিমনা বিহা হৈছে। আৰক্ষী বিষয়াৰ ভাষ্য আছে, সেই ভাষ্য শুনাইছোঁ আপোনালোকক। আজিৰ পৰা আমি ড্ৰাইভ এটা চলাই আছোঁ, তাতে আমি ছিট বেল্ট পৰিধান নকৰা আৰু হেলমেট বহুত ক্লিয়ান আৰু ৰাইডাৰ যদি আমি পোৱা নাই সেইবোৰক আমি ফাইন কৰিছোঁ। আৰু আমি বিশেষকৈ ড্ৰিংকেন ড্ৰাইভৰ ওপৰত বেছি গুৰুত্ব দিছোঁ, কাৰণ কি আজিকালি এক্সিডেণ্টবিলাক ড্ৰিংক কৰাৰ কাৰণে গাড়ীখন চলাই আহে, তেনেকৈ এক্সিডেণ্টবিলাক হৈ থাকে। গতিকে এই ফেটেলিটিবিলাক আমি ৰোধ কৰিবৰ কাৰণে আমি এই পদক্ষেপটো লৈছোঁ আৰু এইটো কণ্টিনিউ হৈ থাকিব। তো আমাৰ এতিয়া জীৱনৰ মূল্যটো বহুত বেছি, গতিকে আমি এইটো সুৰক্ষা কৰাৰ কাৰণে আমি এই ষ্টেপবোৰ লৈছোঁ আৰু আগন্তুক দিনতো এই চলি থাকিব।